नमस्कार दर्शक सकल आमार हातत आहि परिसे एक बिग ब्रेकिंग न्यूज संघटित होइसे एक भयंकर पथ दुर्घटना আমি এনি লাইভ টুডেৰ দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ এই পথ দুৰ্ঘটনাৰ কিছু দৃশ্যাংশ। বঙাইগৰ বৈতামাৰী সংযোগী ৰাষ্ট্ৰীয় পথত ভয়ংকৰ পথ দুৰ্ঘটনা। বাইক আৰু চাৰিচকীয়া বাহনৰ মাজত সংঘৰ্ষ। একে দিশত গৈ থকা AS01EB6323 নম্বৰৰ ক্ৰেটা বাহন এখনে AS19N8674 নম্বৰ বাইকখনক পিছফালৰ পৰা খুন্দিয়ায়। থিতাতে নিহত বাইক আৰোহী তথা আৰক্ষী লোকজন। নিহত আৰক্ষী জোৱানজনৰ নাম হ'ল দীপক দাস। দীপক দাসৰ ঘৰ অভয়াপুৰীত বুলি জানিব পৰা গৈছে। দীপক দাস চাপৰ থানাত কৰ্মৰত বুলিও জানিব পৰা গৈছে। চাপৰ পৰা দেৱবৰ অধিকাৰী ৰিপৰ্ট নৰ্থ ইষ্ট লাইভ টুডে। এইমাত্ৰ ইয়াতে এটা ডাঙৰ দুৰ্ঘটনা হ'ল। শালমাৰাৰ পৰা চাপৰ অভিমুখে যোৱা দুয়োখন একেটা দিশতে যোৱা এখন গাড়ী মানে মটৰচাইকেল আৰু ক্ৰেটা বাহন এখনে মানুহজনক প্ৰায় 100 মিটাৰমান চোঁচৰাই লৈ যায় মটৰচাইকেলখন আৰু মানুহজনক ঠিক ব্ৰিজৰ মাজভাগতে মানুহজন পৰি যায়। বহুত মানে হৃদয় বিদাৰক ঘটনা হৈ গ'ল। চাপৰ আৰক্ষী চকীৰ মানে কৰ্মৰত ট্ৰেফিক পুলিচ হিচাপে কৰ্মৰত হৈ আছে। মানুহজন স্পট ডেথ হৈছিল। মানুহজন ঘটনাস্থলীতে মৃত্যু হৈছে। কি নাম মানুহজনৰ? মানুহজনৰ নাম দীপক দাস। দীপক দাস অভয়াপুৰীৰ বাসিন্দা।